নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ব্যক্তিত্ব সলনি হৈছে গৌৰৱ গগৈৰ গৌৰৱ গগৈয়ে লাহে লাহে নিজকে অধিক সকলোৰে সৈতে মিলিব পৰা এজন নেতালৈ পৰ্যবেক্ষিত কৰিবলৈ সক্ষম হৈছে এতিয়া গৌৰৱ গগৈক বহুতে গামোচা পিন্ধাবলৈ উদগ্ৰীৱ হৈ ৰৈ থাকে গৌৰৱ গগৈক কংগ্ৰেছৰ সাংসদ কংগ্ৰেছৰ নেতা আৰু লোকসভাত কংগ্ৰেছৰ অৰ্থাৎ বিৰোধী উপদলপতি গৌৰৱ গগৈৰ কিছু কথা এবাৰ ক'ব বিচাৰিছোঁ সিদিনাৰ কথা যেতিয়া লোকসভাত অনাস্থা প্ৰস্তাৱ উত্থাপন কৰা হৈছিল তাৰপাছত যেতিয়া গৌৰৱ গগৈয়ে ভাষণ দিছিল তেতিয়া অসমৰ বহুলোকে কৈছিল যে হেম বৰুৱালৈ মনত পেলাই দিছে গৌৰৱ গগৈয়ে ইমান সাৱলীলভাৱে কথাবোৰ কৈ গৈছিল আৰু শক্তিশালী কণ্ঠস্বৰ আছিল যিখিনি যুক্তি দিছিল অনাস্থা প্ৰস্তাৱৰ সপক্ষত বা সমৰ্থনত সেইখিনি যুক্তিও আছিল সবল অতি শক্তিশালী কণ্ঠ তেওঁ ফুটি তুলিবলৈ বা ফুটাই তুলিবলৈ সক্ষম হৈছিল লোকসভাৰ মজিয়াত সেইগৰাকী গৌৰৱ গগৈৰ যাত্ৰা কেনেধৰণে হৈছিল তাৰেই কিছু বিৱৰণী আজি কংগ্ৰেছ ৱৰ্কিং কমিটিৰ তেওঁ সদস্য আজি তেওঁ কংগ্ৰেছৰ বা বিৰোধীৰ উপদলপতি লোকসভাত লগতে কেন্দ্ৰীয় বহুকেইটা সিদ্ধান্তৰ ক্ষেত্ৰত গৌৰৱ গগৈৰ ভূমিকাও এক বিশেষ গ্ৰহণযোগ্য ভূমিকা হিচাপে কংগ্ৰেছ দলে বিবেচনা কৰে আৰু লগতে ৰাজস্থানৰ নিৰ্বাচন আহি আছে ৰাজস্থানৰ স্ক্ৰীনিং কমিটিৰ সদস্যও হয় গৌৰৱ গগৈ হয়তো আগন্তুক দিনত অসমৰ লোকসভা নিৰ্বাচনত টিকট কাক কাক দিয়া হ'ব সেইবোৰৰ নিৰ্ধাৰণৰ ক্ষেত্ৰতো হয়তো গৌৰৱ গগৈৰ কিছু কথা হয়তো হাইকমাণ্ডে শুনিব অৰ্থাৎ কংগ্ৰেছ দলে শুনিব গৌৰৱ গগৈ এইগৰাকী গৌৰৱ গগৈৰ যাত্ৰা কেনেধৰণৰ আছিল কেনেধৰণে আৰম্ভ হৈছিল ব্যক্তিগত কোম্পানীত কাম কৰাৰ পৰা তেওঁৰ যাত্ৰা হৈছিল ৰাজনৈতিক ক্ষেত্ৰখনলৈ যিহেতু তেওঁৰ পিতৃ তৰুণ গগৈ সকলোৱে জানে প্ৰয়াত তৰুণ গগৈ অসমৰ তিনিবাৰৰ একেলেথৰীয়া মুখ্যমন্ত্ৰী আৰু তৰুণ গগৈৰ সান্নিধ্য পাই গৌৰৱ গগৈয়ে কেনেধৰণে নিজকে প্ৰতিষ্ঠা লভাৰ পথত অগ্ৰসৰ কৰাবলৈ সক্ষম হৈছিল সেইখিনি বিৱৰণী আপোনালোকৰ বাবে আগবঢ়াম আমি পোনপ্ৰথমে গৌৰৱ গগৈৰ পঢ়াৰ কথা যদি চাওঁ গৌৰৱ গগৈৰ জন্ম অৱশ্যে দিল্লীত হৈছিল দিল্লীত জন্মগ্ৰহণ কৰা গৌৰৱ গগৈয়ে পঢ়া শুনা বাহিৰতে কৰিছিল এটা সময়ত তেওঁ আমেৰিকা যুক্তৰাষ্ট্ৰলৈ উৰা মাৰিছিল আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ কলম্বিয়া বিশ্ববিদ্যালয়ৰ পৰা তেওঁ নিজৰ স্নাতক ডিগ্ৰী সম্পূৰ্ণ কৰিলে আৰু তাৰ পাছত তেওঁ ব্যক্তিগত কিছু প্ৰতিষ্ঠানত কাম কৰিলে আমেৰিকা যুক্তৰাষ্ট্ৰত তেওঁ পাছত দিল্লীলৈ উভতি আহিল আৰু দিল্লীলৈ উভতি আহি তেওঁ এয়াৰটেল নামৰ ব্যক্তিগত প্ৰতিষ্ঠানটোত কাম কৰিলে তাৰ পাছত প্ৰবাহ নামৰ এটা এন জি অ'ত তেওঁ কাম কৰিলে আৰু 2014 চন সেই 2014 চনতেই গৌৰৱ গগৈৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ হ'ল তাৰ পূৰ্বে গৌৰৱ গগৈক ক'ৰবাত কেতিয়াবা 2012 চনমানৰ পৰা যেতিয়া মুখ্যমন্ত্ৰী অৰ্থাৎ তেওঁৰ পিতৃ তৰুণ গগৈয়ে সেই সময়ছোৱাত তদানীন্তন অৱস্থাত কিছু সংবাদমেল সম্বোধন কৰিছিল বা ক'ৰবাত কিবা কামত গৈছিল তেতিয়া গৌৰৱ গগৈক মাজে মাজে লগত লৈ গৈছিল তেওঁ যেতিয়া প্ৰেছ মিট দিয়ে প্ৰেছ মিট দিলে কোনোবা এটা চুকত গৈ গৌৰৱ গগৈক বহি থকা একাংশ প্ৰত্যক্ষ কৰিছিল তেতিয়া কিন্তু গৌৰৱ গগৈ শিৰোনামত অহা নাছিল বা বহুতে গৌৰৱ গগৈক চিনিও পোৱা নাছিল দুই এজন সাংবাদিকে চিনি পাইছিল তেতিয়া দুই এজন সাংবাদিকে গৌৰৱ গগৈৰ সৈতে কিছু কথা পাতিছিল বাৰ্তালাপ কৰিছিল তেতিয়া তেওঁ কৈছিল যে মই অলপ শিকি আছোঁ মোক দেউতাই আনিছে দেউতাৰ লগত মই আহিছোঁ সংবাদমেলবোৰ কেনেধৰণে দিয়ে চাইছোঁ ভঙা ভঙা অসমীয়া ভালদৰে অসমীয়া ক'ব পৰা নাছিল কাৰণ তেওঁ জন্ম বাহিৰত পঢ়া শুনা বাহিৰত আৰু তাৰপাছত নিজৰ মাতৃভূমিলৈ উভতি আহিছিল তেওঁৰ পিতৃয়ে আঙুলিত ধৰি ধৰি কিছু কথা শিকাইছিল বিশেষকৈ ৰাজনৈতিক ক্ষেত্ৰখনৰ মানে এক প্ৰকাৰ আমি ক'ব পাৰোঁ 2014 চনৰ আগয়াকে তাৰ কেইটামান বছৰ আগেয়াকে 2012 চনৰ পৰা তৰুণ গগৈয়ে সেই সমগ্ৰ প্ৰক্ৰিয়াটোত অৰ্থাৎ ৰাজনৈতিক ক্ষেত্ৰখনত গৌৰৱ গগৈক আনিবলৈ গৌৰৱ গগৈক যেন অনুশীলনহে কৰাইছিল সেয়েহে যেতিয়া তৰুণ গগৈ বিভিন্ন স্থানত যায় লগত পুত্ৰ গৌৰৱ গগৈকো লৈ গৈছিল আৰু অৱশেষত 2014 চনৰ নিৰ্বাচনৰ আগে আগে লোকসভা নিৰ্বাচনৰ আগে আগে কংগ্ৰেছ দলে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈৰ নাম তাৰ পূৰ্বে সেই কলিয়াবৰ লোকসভা সমষ্টিক তৰুণ গগৈৰ পৰিয়ালৰ লোকেই বংশোদ্ভৱভাৱে বা বংশগতভাৱে চলাই আহিছিল মানে দীপ গগৈৰ কথা আমি ক'ব লাগিব দীপ গগৈয়ে কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ আহিছিল আৰু তাৰ পাছত যেতিয়া গৌৰৱ গগৈৰ নাম ঘোষণা কৰা হ'ল স্বাভাৱিকতে দীপ গগৈ আঁতৰিব লগা হ'ল আৰু 2014 চনত যি লোকসভা নিৰ্বাচনত বা ৰাজনীতিত নমাৰ যি প্ৰক্ৰিয়া আৰম্ভ হ'ল তাৰ পৰা নিৰন্তৰ গতিত গৌৰৱ গগৈ কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ আহিছে অৱশ্যে পৰৱৰ্তী সময়ত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাৰ্শ্বক্ৰিয়াৰূপে হয়তো
কলিয়াবর না থাকবগে তেতিয়া হয়তো কাজিরঙ্গা লোকসভা সমষ্টির পৰা গৌরব গগৈ প্রতিনিধিত্ব করব লাগবে। কিন্তু 2014 সনের পর আজি 2023 লকে গৌরব গগৈ দুবারর সাংসদ আর সেইগী গৌরব গগৈ এটা নিজকে অধিক সবল রূপত সকলের সম্মুখত তুলি ধরবলে সক্ষম হয়েছে। শেহতীয়াকৈ আমি লোকসভাত গৌরব গগৈ উদাত্ত কণ্ঠরে দিয়া ভাষণ সন্দর্ভতে সেইখিনি উমান পাইছো। সাবলীলভাবে কথা কব পড়ে, বিশেষ ইংরাজি আর হিন্দি, ইংরাজি আর হিন্দির সম্পূর্ণ দখল আছে। অবশ্যই অসমিয়াতো তেওঁ ভঙা ভঙা অসমিয়া কোতে কিছু অসুবিধা হয়, কিন্তু পূর্বতকৈ সেইখিনি বহুখিনি এতিয়া শুধরণি হয়েছে। এটা সময় মতা মাছ মাইকী মাছর কথা কোয়া গৌরব গগৈ এতিয়া অসমিয়া কিন্তু আকাশ পাতল পার্থক্য। এতিয়া যিমান পাৰে সিমান শুদ্ধ ৰূপত গৌরব গগৈ অসমিয়া কবলৈ চেষ্টা করে। এতিয়াও অবশ্যই 100% হওয়াগৈ নাই, এতিয়াও কৰবাত কিবা এটা ভুল হৈ থাকে, কিন্তু তেওঁ চেষ্টা কৰি আছে, তেওঁ অধ্যয়ন কৰি আছে, অধ্যৱসায় কৰি আছে। কিন্তু ইংৰাজী আৰু হিন্দীত যিটো তেওঁৰ দখল, সেই দখলে তেওঁক সমগ্র ভারতবর্ষর বা রাষ্ট্রীয় স্তরত উজ্বলাই তুলবলে সক্ষম হয়েছে আর বহুতরে আকর্ষণের কেন্দ্রবিন্দু কিন্তু ইতিমধ্যেই গৌরব গগৈ হয়ে পড়েছে। আর এটা কংগ্রেস ওয়ার্কিং কমিটির সদস্যর দায়িত্বও যেহেতু গৌরব গগৈর হাতত ন্যস্ত করা হয়েছে। আর এটা গৌরব গগৈ কংগ্রেসের ভিতর চরাত থাকি কংগ্রেসের সকল উচ্চস্তরীয় নেতার সঙ্গে যখন কেন্দ্রীয় নেতা তেওঁলোকৰ সৈতে উঠা বহা করে আগন্তুক দিনত স্বাভাবিকতেই নিজক অন্য ধরনে তুলি ধরবলে সক্ষম হব। আর লোকসভা নির্বাচনত যখন প্রার্থী নির্বাচন করা হব, সেই প্রার্থীসকলক সিলেকশনত বা নির্বাচনতো হয়তো গৌরব গগৈয়ে অগ্রণী ভূমিকা পালন করব। কোনে কোনে অসমত লোকসভা নির্বাচনত টিকট পাব সেই সমূহ হয়তো গৌরব গগৈর সঙ্গে বিচার বিবেচনা করে কংগ্রেসের হাইকমান্ডে নির্ধারণ করব পারে, তার পূর্ণ সম্ভাবনাও আছে। আর ইতিমধ্যে রাজস্থানের স্ক্রিনিং কমিটির দায়িত্ব লাভ করেছে নির্বাচনের বাবে, আর সেই তাতো তেওঁ নিজের ব্যক্তিত্ব ফুটাই তুলবলে সক্ষম হব। মুঠতে আহিবলগীয়া দিনবোৰত গৌরব গগৈয়ে এটা নতুন পরিকল্পনা রচনা করে হয়তো আগবাড়িছে, হয়তো তেওঁ নিজের পিতৃর পদাঙ্ক অনুসরণ করে আগবার সিদ্ধান্ত লৈছে। সেহে নিজের ব্যক্তিত্ব তেওঁ যিমান পারি ভাল করবলে চেষ্টা করেছে, যিমান পারি মানুষের সঙ্গে তেওঁ মিলিবলৈ চেষ্টা করেছে আর সাধারণ জনতার সঙ্গে থাকি তেওঁ কাম করবলে হয়তো চেষ্টা করেছে। তেওঁ জানে রাজনৈতিক খেলখন এটা কেনেকুৱা, এক প্রকার রাজনৈতিক খেলখনত তেওঁ পরিপক্ক হবলৈহে যেন কৈ আছে। বয়স বর্তমান 40 বছর, এতিয়াও বহুদূর যাবলৈ বাকি আছে। সেয়েহে একাংশ লোক গৌরব গগৈক লোক ভীতিগ্রস্ত হয়ে পড়ে। গৌরব গগৈ আগন্তুক দিনত অসমৰ মুখ্যমন্ত্রী আসনখনো দখল কৰিব পাৰে বুলি একাংশ লোকে ভাবিবলৈ ধৰিছে। পরবর্তী সময়ত সেইটো বাৰু লক্ষণীয় হব, কিন্তু এতিয়াও বহুদূর আছে, বহু সময় আছে তাৰ বাবে। কিন্তু একাংশ লোকে এতিয়াও বু বু বা বা কৰিবলৈ আৰম্ভ কৰিছে যে এটা সময়ত, এতিয়া যিটো বয়স মাত্র 40 বছৰ, যেতিয়া তেওঁৰ 55 বছৰ হব, 60 বছৰ হব বা তাতোকৈ অলপ কিছু বেছি হব, তেতিয়া হয়তো তেওঁ মুখ্যমন্ত্রী আসনখনো অলংকৃত কৰিব পাৰে। তেতিয়ালৈ বাৰু রাজনৈতিক খেলখন কেনেকুৱা ধৰণৰ হয় সেয়াও আমি লক্ষ্য ৰাখিম। কিন্তু আপোনালোকৰ এই ক্ষেত্ৰত কি মতামত, গৌরব গগৈৰ ব্যক্তিত্ব কিদৰে সলনি হৈছে বুলি আপুনি ভাবে, কমেন্ট বক্সত কমেন্ট কৰি জনাওক। ধন্যবাদ।